Hello everyone, নমস্কাৰ মই ৰিতাশ্ৰী আপোনালোক সকলোকে মোৰ চেনেলৰ অন্যটি নতুন ভিডিঅ'লৈকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলো বহুত বেছি ভালে আছে আৰু মোৰো ভাল সো আজি আপোনালোকৰ মাজত এটা ভিডিঅ' লৈ আহিছো আৰু ভিডিঅ'টো হৈছে এটা ৰেচিপি ভিডিঅ' কিহৰ ৰেচিপি ভিডিঅ' লৈ আহিছো গোটেইখিনি জানিবৰ কাৰণে ভিডিঅ'টো একবাৰ শেষলৈকে চাই থাকিব বুলি মই আশা কৰিছো আপোনালোকে ভিডিঅ'টি চাই ভাল পাব আৰু ভিডিঅ'টি চাই যদি ভাল পায় লাইক কমেন্ট শেয়াৰ আৰু সাবস্ক্ৰাইব কৰি দিব বুলি মোৰ আশা থাকিল আৰু যিসকলে ফাৰ্ষ্ট টাইম মোৰ চেনেলটিত ভিজিট কৰিছে তেওঁলোকে প্লিজ মোৰ চেনেলটি সাবস্ক্ৰাইব কৰি ল'ব সো এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছো চাই থাকক শেষলৈকে আৰু এয়া লৈছো মই এটা ওলকচু আৰু এই ওলকচুটো আমাৰ ঘৰৰ বাৰীতে হোৱা দে একেবাৰে সৰু হয় কিন্তু মই ভাবিলো বোলো আচাৰ অকনমান কৰি ৰাখো আৰু আপোনালোকৰ মাজলৈ এটা ভিডিঅ' লৈ আহো সো এয়া ভিডিঅ'টো আপোনালোকৰ মাজলৈ আগবঢ়াই আনিছো সকলোৱে কয় যে ওলকচুৱে খুব খজুৱাই আৰু আমি একেবাৰে লগালগ খাব নোৱাৰো ওলকচুটো যেহেতু আমি ৰ'দত অলপ দিন শুকুৱাই ল'ব লাগে তেতিয়াহে আমি খাব পৰা হয়গে আৰু এয়া মই ওলকচুটো কিছুদিন ৰ'দত এনেকৈ দি লৈছিলো দেই আৰু এতিয়া অকনমান এয়া শুকুৱা নিচিনা দেখিলো সো আজি আচাৰৰ বাবে এয়া মই ৰেডি কৰিব লৈছো সো আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব লৈছো ওলকচু আচাৰৰ এটা ৰেচিপি ভিডিঅ' আহকচোন ভিডিঅ'টো আৰম্ভ কৰিছো আৰু এয়া দেখিছেনে বাৰু ওলকচুটো এয়া মই ভালকৈ বাকলি গুচাই মেলি ললো আৰু আপোনালোকে যেনেকৈ ভাল পায় তেনেকৈ ওলকচুৰ সাইজটো কৰি ল'ব মই যেহেতু এনেকৈ ভাল পাওঁ তো ইমানটো সাইজতে মই কৰি লৈছো আৰু এইখিনিতে মই ভালকৈ পানী দি ধুই লৈছো আৰু ওলকচুটোৰ পৰা ওলকচু ইমানখিনি ওলালে দেই যেহেতু ওলকচুটো মোৰ সৰু আছিলে আৰু এইখিনিতে মই ভালকৈ টুকি লৈছো আৰু এতিয়া এইফালে পেন এখন গৰম কৰি লৈছো আৰু ইয়াতে মই পানীখিনি গৰম হ'লত এয়া ওলকচুখিনি ইয়াতে দি দিছো বইল কৰি থকা ওলকচুখিনিতে এতিয়া অকণমান নিমখ মই এড কৰি দিছোঁ বেছি নাই কৰা যেহেতু মই পাছত আকৌ দিব লাগিব আৰু এই ওলকচুখিনি বহুত দেৰি সিজাব নালাগে অকণমান এয়া কোমল হ'লে আমি ৰখাই দিব পাৰিম যেহেতু অকণমান সিজিলে হৈ যাব আৰু এয়া মই চাইছোঁ এতিয়া হৈছেনে নাই আৰু এয়া চাওকচোন মোৰ নাইফখন এনেকৈ সোমাই গৈছে আৰু এইখিনি এতিয়া প্ৰায় হৈ গৈছে এতিয়া মই গেছটো অফ কৰি দিম আৰু এইখিনি এতিয়া মই ভালকৈ কাঢ়ি ল'ম আৰু এইফালে এটা মই ফুটা থকা খৰাহি লৈ লৈছো আৰু এই খৰাহিটোতে এতিয়া মই বইল কৰি লোৱা ওলকচুখিনি ইয়াতে ঢালি দিছো আৰু এতিয়া মই পানীখিনি নিজনি হ'বলৈ দিম আৰু ৰ'দত অলপ সময় মই এয়া শুকুৱাই ল'ম পানীখিনি নিজনি হোৱালৈকে এতিয়া মই ৰ'দত শুকুৱাই ল'ম আৰু একচুৱেলি মই দুদিন ৰ'দত দিব লগা হ'ল যিহেতু ৰ'দটো অকণমান কোমল আছিলে আৰু যেতিয়া মই ছেকেণ্ড ডে দিনাখন ৰ'দত দিছিলোঁ তেতিয়া মই অকণমান হালধি এড কৰি দিছিলোঁ ভিডিঅ' ক্লিপটো মোৰ এড কৰা নহ'ল চ' কথাটো মই ইয়াতে কৈ দিছোঁ শুকুৱাই লোৱা ওলকচুখিনি এতিয়া মই এয়া বাউল এটাত এনেকৈ লৈ লৈছোঁ আৰু এইফালে লৈ লৈছোঁ অলপমান মই নেমুৰ ৰসটো আচলতে ওলকচু আচাৰত ব্যৱহাৰ কৰিবই লাগে যিহেতু ওলকচুটো অকণ খজুৱাইছে চ' এয়া ইমানখিনি মই লৈ লৈছোঁ আৰু এইফালে লৈ লৈছোঁ অলপমান ধনিয়া গুড়ি জিৰা পাউডাৰ আৰু এইফালে লৈ লৈছোঁ অলপমান কাশ্মীৰী মিৰ্চ বা ৰেড চিলি আৰু এইখিনি মছলা আচলতে মই ব্যৱহাৰ কৰিম আৰু এইফালে লৈ লৈছোঁ এয়া মই মিঠাতেলখিনি অলপমান মই গৰম কৰি ল'ম আৰু এই আচাৰখিনিত এইখিনি মছলাৰ উপৰিও আৰু এটা মছলা মই এড কৰিম যাতে মোৰ আচাৰখিনি আৰু অলপমান এনহেঞ্চ হয় আৰু টেষ্টটো চ' গোটেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম চাই থাকক ভিডিঅ'টো শেষলৈকে এইফালে পেন এখন পাতি দিছোঁ আৰু পেনখন গৰম হ'লত তাতে দি দিছোঁ মই কেইটামান পাঁচফোৰণ বেছি নাই দিয়া কমকৈ দিছোঁ আৰু এইফালে দি দিছোঁ মই কেইটামান শুকান জলকীয়া অকণমান এতিয়া মই এয়া ভাজি লৈছোঁ আৰু বহুত দেৰি ভাজিব নালাগে অকণমান ভাজিলেই হৈ যাব আৰু খুন্দনাত ভালকৈ মই গুড়া কৰি ল'ম এইখিনি মিক্সিত নিদিওঁ মানে অকণমান মই গোটাকৈ ৰাখিম যিহেতু মছলাখিনি অকণমান গোটা হৈ থাকিলে ভাল লাগে আচাৰত আৰু আচাৰৰ বাবে এবাটি তেল লৈছোঁ আৰু এই তেল বাতিতে মই এয়া পেনখনতে গৰম কৰি লৈছোঁ পাঁচফোৰণ আৰু শুকান জলকীয়াখিনি এতিয়া মই খুন্দনা তাতে গুড়া কৰি ল'লোঁ আৰু এইখিনি চাওকচোন অকণমান মই গোটাকৈ ৰাখিছোঁ আচলতে মছলাখিনি এনেকৈ অকণমান গোটা হৈ থাকিলে ভাল লাগে আচাৰত এতিয়া এয়া গোটেইখিনি ভালকৈ উলিয়াই লৈছোঁ শুকাই লোৱা ওলকচুখিনি এতিয়া মই বাউল এটাত লৈ লৈছোঁ আৰু এতিয়া গোটেইখিনি মছলাখিনি ইয়াতে মই ভালকৈ সানিব লাগিব চ' এতিয়া গোটেই মছলাখিনি ইয়াতে এড কৰি দিছোঁ সোৱাদ অনুসৰি নিমখ অকণমান এড কৰি দিছোঁ আৰু বেছি নাই দিয়া যিহেতু মই বইল কৰোঁতে অকণমান দিয়া হৈছিলে যে আৰু এইফালে এয়া আদা নহৰু অকণমান থেতেলাই লৈছিলোঁ আৰু এইখিনিতে মই ৰ'দত দি লৈছোঁ ভালকৈ অকণমান বোলো পানী ভাৱটো শুকাই লওঁ নহ'লে আচাৰখিনি আকৌ বেয়া হ'ব যে পানী ভাৱটো থাকিলে চ' এইখিনিতে মই ভালকৈ ৰ'দত দি লৈছোঁ অকণমান সময় ৰ'দত দি পানী ভাৱটো আঁতৰাই মেলি এয়া মই ভিতৰলৈ লৈ আহিলোঁ আৰু এতিয়া মই গোটেই মছলাখিনিৰ লগত এয়া এড কৰি দিছোঁ
এই ওলকচু আচাৰটো খাবলৈ যে খুব বেছি সোৱাদ লগা হয় আপোনালোকে যদি এনেকৈ কেতিয়াবা বনাই খোৱা নাই তো বনাই খাই চাবচোন খুব বেছি ভাল পাব খাই আপোনালোকেও গোটেই মছলাখিনি এতিয়া মই ওলকচুখিনিৰ লগত ভালকৈ সানি আছোঁ আৰু ইয়াতে এতিয়া মই মিঠাতেলখিনি এড কৰিম আৰু মিঠাতেলখিনি আপোনালোকক দেখাইছিলোঁ যে অকণমান মই ইয়াক গৰম কৰি লৈছিলোঁ কেঁচা মিঠাতেল দিলে মই আচলতে ইমান টেষ্টটো ভাল নাপাওঁ চ' অলপমান এয়া মিঠাতেলখিনি মই এনেকৈ গৰম কৰি লওঁ আৰু এতিয়া এইখিনি ভালকৈ মিক্স কৰি ল'ম ওলকচুখিনিৰ লগত গোটেই মছলাখিনি এয়া মই ভালকৈ সানি ল'লোঁ আৰু এতিয়া এয়া মই চেপি লোৱা নেমু ৰসখিনি ইয়াতে এড কৰিছোঁ এই আচাৰখিনিত আজি মই ভিনেগাৰ এড নাই কৰা যিহেতু মই নেমু ৰস এড কৰিছোঁ ইয়াতে নেমু ৰস এড কৰিলে আচলতে ভিনেগাৰ নিদিলেও হৈ যায় আৰু যিহেতু মই আজি ওলকচু আচাৰ বনাইছোঁ ওলকচুৱে খজুৱাই বুলি কয় চ' নেমু ৰসটোতো মোৰ ইয়াতে প্ৰয়োজন হ'বই আৰু নেমু ৰস দিলে আচলতে খাবলৈ খুব বেছি সোৱাদ লগা হয় আচাৰখিনি ওলকচু আচাৰতে বুলি নহয় আপোনালোকে বেলেগ আচাৰতো নেমু ৰসটো ব্যৱহাৰ কৰিব পাৰে নেমু ৰসটো আচলতে দিলে খুব বেছি সোৱাদ লগা হয় আচাৰখিনি খাবলৈ আৰু এইখিনি এতিয়া ওলকচু আচাৰখিনি মই বনাই মেলি ৰেডি হৈ গৈছে আৰু এইখিনি এতিয়া ধুনীয়াকৈ মই বটল এটাত ষ্ট'ৰ কৰিব লাগিব আৰু এইফালে চিচাৰৰ চাফা বটল এটা মই লৈ লৈছোঁ আৰু চাব যাতে বটলটোত পানী লাগি নাথাকে নহ'লে আচাৰখিনি সোনকালে বেয়া হৈ যাব যে আৰু এয়া মই এতিয়া আচাৰখিনি ইয়াতে ভালকৈ ভৰাই ল'ম আৰু এই আচাৰখিনি যদি আপোনালোকে বহুত দিনৰ বাবে সংৰক্ষণ কৰি ৰাখিব বিচাৰে তেতিয়াও আপোনালোকে পাৰিব যিহেতু নেমু টেঙা দিয়া আছে বেয়া হৈ নাযায় আপোনালোকে চিন্তা কৰিব নালাগে সো আজিৰ ভিডিওটো ইমানখিনিয়ে আছিলে যদি ভিডিওটি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব বুলি মোৰ আশা থাকিল আৰু যিসকলে প্ৰথমবাৰৰ বাবে মোৰ ভিডিওটি চাইছে তেওঁলোকে প্লিজ মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি দিব আৰু নতুন ভিডিঅ' যোৱা ব্লগছত আকৌ লগ পাম তেতিয়ালৈকে আপোনালোক সকলো ভালে থাকক আৰু সুস্থ হৈ থাকক লাভ ইউ অল এণ্ড বাই